দৃশ্য দেখিবলৈ পোৱা গৈছে শিৱসাগৰ জিলাৰ নাজিৰাৰ ৰাজপথত এখন কাজিয়াৰ দৃশ্য দেখিবলৈ পোৱা গৈছে। গাড়ীৰ পৰা নমাই আনিছে এজন ব্যক্তিক। এই কাজিয়া দেখি উপস্থিত হৈছে আৰক্ষী। এই দৃশ্য নাজিৰা কলেজ তিনিআলি। এজন হোটেলৰ মালিক আৰু পৌৰসভাৰ কৰ্মচাৰীৰ মাজত লাগিছে দুৰ্বাৰ কাজিয়া। ঘটনাস্থলীত উপস্থিত হৈছে নাজিৰা আৰক্ষী থানাৰ এগৰাকী মহিলা আৰক্ষী। এয়া আচলতে তেনে কোনো কথা নহয়, এয়া আচলতে বাটৰ নাট। নাজিৰাৰ পৌৰকৰ্মী আৰু সংবাদকৰ্মীয়ে অভিনয় কৰিছে এই বাটৰ নাটক। আমি দুটা বাল্টি দিছিলো, ঠিক আছে, আমি বিভাগৰ ফালৰ পৰা এতিয়া তেখেতলোকক বুজোৱা হৈছিলে যে এটা দোকান ৰাখিব, এটা কেঁচা ৰাখিব। স্বচ্ছ ভাৰত অভিযানৰ অধীনত বাটৰ নাটৰ জৰিয়তে আৰু বিভিন্ন ধৰণৰ কাৰ্যসূচী হাতত ৰাখিছে স্বচ্ছ ভাৰত অভিযানৰ জাবৰ পৃথকীকৰণৰ সন্দৰ্ভত। আচলতে আমাৰ জাবৰবোৰ আগতে একত্ৰিত হৈ মিক্স টু ৱেষ্ট হিচাপে গুচি গৈছিলে, কিন্তু আমাৰ বৰ্তমান সময়ত আমাৰ জাবৰসমূহ পৃথকীকৰণৰ যথেষ্ট সমস্যা হৈছে পৃথকীকৰণ নকৰাৰ সন্দৰ্ভত। সেইকাৰণে আচলতে আমি পৃথকীকৰণৰ কাৰণে ৰাইজৰ সজাগতা অৰ্থে আমি জাবৰ পৃথকীকৰণৰ কাৰণে আমি বাটৰ নাট বা বেলেগ বেলেগ ধৰণৰ